আমাৰ নতুন ভিডিঅ'লৈ আৰু আমি গৈ আছো শিৱকুণ্ডলৈ গা ধুবলৈ আমি গা ধুবলৈ বহুত গৰম ন গা ধুবলৈ গৈ আছো কিন্তু এতিয়া ঠাণ্ডা হৈছে আকৌ আৰু গাড়ীৰ ভিতৰত এচিটো পাই আৰু ঠাণ্ডা লাগিছে এইটো গা ধুবলৈ গৈ আছে তেল হৈছে অলপ আগত মানে মই বাইক লৈ আহিছিলো ইয়ালে তেতিয়া মানে তোমাৰ যিটো ৰ'দ দিছিলে মোৰ গাৰ কালাৰটো মানে তোমাৰ সম্পূৰ্ণ বেলেগ আধা বেলেগ আৰু আধা বেলেগ এতিয়া সেইকাৰণে খঙতে গাড়ী লৈ আহিছো এতিয়া এচিত যাম ৰ'দটো দে কিমান দিয়ে ৰ'দে নিদিয়ে তোমাৰ গৰম লাগিছে নেকি কৌশিক গৰম লাগিছে আৰু কি ক'ব গা ধুবলৈ চবৰে গৰম এইখন চব গা ধুবলৈ আমি গা ধুমাও ন আমি গা ধুবলৈ আহিছো কাপোৰ লৈ কাপোৰ কানি লৈ নিউ ভ্লগ আৰু পাহাৰৰ একেবাৰে ওপৰ পালোহি ওপৰৰ পৰা তলৰ ভিউটো চাওকচোন ভাল লাগে আৰু এই গোপ্ৰত ইমানকৈ ধৰিব নোৱাৰে আৰু এইটো পাহাৰৰ পৰা ডাইৰেক্ট জুইত জঁপিয়াই দিব গৈছিলে এইটোৱে হয় নাই আমি গা ধুবলৈ আহিলোঁ কিন্তু গা ধোৱা জেগাখিনিত ইমানে মানুহৰ ভিৰ ন পাহি একদম আমি ইমান ৰৈ আছো এখনিৰ পৰা এতিয়া ইমান সময় ধৰে নেকি কিবা আমাকতো অলপ চান্স দিব লাগে ন এইত আমাৰ কাপোৰ কানিবিলাক আছে আৰু এই পেণ্টটো অকণমানতে ঢিলা হয় আৰু পানী লাগিলে আৰু কি হ'ব কোনে ৰিস্ক ল'ব গতিকে মই বেলেগ এটা পেণ্ট আনিছোঁ সেইটো পেণ্ট পিন্ধি লওঁ চবেই হাঁহিছে মোৰ কথা শুনিয়ে পেলাই লাগে অন কেমেৰাটো নোকোৱা ন মুটি দিব লাগে ঠাণ্ডা লাগিছে মাত চাত বেলেগ হৈ গৈছেগে নহ'লে বেমাৰ হৈ যাব চাগে পুৰা শক্তি হৈ আছে একদম পাতি মেলি নিদিবি আকৌ এইখিনি পানী ব্লক কৰি আছে আৰু এৰি দিব এতিয়া গোটেই খাব মজা লাগিছে কিন্তু ঠাণ্ডাও লাগিছে উঠি যাব এতিয়া ইমান ঠাণ্ডা ঠাণ্ডা লাগিছে তোমাৰ যেতিয়া ওপৰত বহি দিয়ে ন পানী অকণো নাহে গোটেই মাথা চাথা একদম ভিজাই দিয়ে আৰু বহুত ঠাণ্ডা লাগিছে বহুত সময় গা ধুলোঁ এতিয়া অলপ সময় ধুইছে ঠাণ্ডা লগা নাই নেকি ঠাণ্ডা লাগিছে নাই বৰকে বডি বিল্ডাৰটো পানী অকণো নাথাকে ইমান হাতী বহুত হাতী চবতকে বেছি পানী এৰি দিব পাৰে একদম বৰফ দেখি চাইজটো কিমান দেখিছা নাই আৰু আমাৰ ৰাহুলৰ চশমা পাতা ভাল লাগিছে নিজে পিন্ধিব লাগে মজা লাগিছে তোমাক যে আৰু ভাল লাগিছে গোটেইটো পেট পোহা গোটেইটো পেট আৰু বহুত বগা হৈ গ'লো দেই বহুত বগা হৈ গ'লো ন গামোচা কলাই আছে মই নিজকে চিনি পোৱা নাই ইমান বগা হৈ গ'লো কেঁচা ধুই মেলি আহিলোঁ কাপোৰ সলাব লাগিব এতিয়া ইয়াতে সলাব লাগিব কাপোৰ যায় গাড়ীত বেগটো আনিব গৈছে আৰু এইজনী আহিছে কাপোৰ সলাব লাগে এতিয়া
এইটো কাপোৰ খোলা স্থান নেকি? নহয় আমি কৈছো কৰিছা ব'লা গাইছ সেইপিনে চাওক ৰামধেনু ৰামধেনু ভাল লাগিল ৰামধেনু চাই ভাল লাগিছে পুৰা মানে এখন দিয়াৰ পিছত ওলাই ৰামধেনু আজি বহুত ভাল লাগিলে আজি দিনৰ বহুত ভাল দেখিছোঁ আৰু ফাইনেলি আমি গা চা ধুই মেলি ঘৰ পাই গ'লোহি মানে জেঠাই ঘৰ আমি আছোঁ নগাঁও জেঠাই ঘৰত আৰু ইপিনে আমাৰ বাইদেৱে ভোট জলকীয়া কাটিছে আচাৰ কাৰণে ন আচাৰ কাৰণে ইপিনে ভোট জলকীয়া কাটি আছে আৰু ভিডিঅ'টো ইমান দীঘল নকৰোঁ আজিলৈ ইমানতে সামৰিছোঁ বাই বাই